আৰু হয় সকলোয়ে কয় ভালে বেয়াই সকলোতে নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান এ হয় নে বাৰু হয় সকলোয়ে কয় ভালে বেয়াই সকলোতে নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান ও কোনো থাকে লাং খাই কোনো আহে দাং খাই কোনো থাকে লাং খাই কোনো আহে দাং খাই কোনো থাকে সুবুরিতে গদা ঘুরাই কোনো করে পিরিতি কোনো করে রাজনীতি ভালে বেয়াই সকলোতে নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান হে ভালে বেয়াই সকলোতে নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান সুবুরি নাম্বার ওয়ান সুবুরি সকল মানুহ পূজা চাবলে গল আমি হাস বলক এই দুপৰিয়া এখন পূজা চাবলে যোৱা মই হতৰ বিপৰীতে যোৱা মানুহ আমি যখন হৰু আছিলো না কি সুন্দৰ ডান্স কৰিছিলাম অল্পতে খাদিমু কৰছত কৰ কৰ ও মই না জানো বৈ দেশা বন্ধুৱাৰ তই নিজকে বান্দৰ নছোৱা মানুহজন বুলি কেতিয়াৰ পৰা ভাবিব ধৰিলি কৈছোন গমে নাপাওঁ কিয় জানেকে কলি হে ইছাৰ নছোৱাৰ কথা যে কলি সেই কাৰণ ছাৰ ফনি নামৰ ঘৰত না চুৰ মাল ফনি নামৰ ঘৰত চুৰ কুমাল সুবুৰি নাম্বাৰ ওৱানত চুৰ কুমাল কি মাল নিলে স্যার তার গরত না সব মাল নিয়ে গেছে গা উই না একদম উডং হয়ে গেছে পপলা হয়ে গেল পপলা হই গুল সুরি নাম্বার ওয়ান পতঙ্গিয়া দা ও পতঙ্গিয়া দা বলু ঘরতে আছে হবলা হকাইয়ে কাই মাছা হাও গোডা পুলিশ দে হুনে দে দে ব ব ব মই ইয়াত বহিবলৈ অহা নাই মোৰ নাম গদা নহয় গদাধৰ দাস গদা বুলি মাতিলে মই বেয়া পাওঁ অ বাপা হেৰে আজি জানিবা মই গদাটো নৰলোৱে কিনো হ'ল তাতে হা তোক মই মৰমতে হে গদা পুলিচ বুলি মাতো তাতে যদি বয়া পাইছা হ'ব দে আজিৰ পৰা গদা ধৰিয়ে মাতিম দে এনেই মানুহে নকয় বোলো ধান পুইৰা কঠল পাতৰ তলত লুকল সেইবোৰ মানুহে এনেই কয় এ নাজনাকে যাতা কথা নকবি এতিয়া মইহে নজনা হলো হা মইহে নজনা হলো অতবোৰ ঠাইত ঘূৰি ঘূৰি ডিউটি কৰি কৰি ভেৰাইটিজ মানুহৰ মুখামুখি হৈ হৈ আ কৰিলেই গৰ্ভ দেখা হৈ গৈছো কত চোৰক এই লাঠিৰে কোবাই ফিটিং কৰি দিছো কি কৰে আ অয়ে দেহু কৈছা আ কল্লি বলে তই গৰ্ভ দেখা বাবা ঐ কালি যে মই মাংস ৰান্ধা খাইছিলো ৰাতি হা এই মাংসখিনি হজম হৈছে না নাই ভালকে চা কি ফালতু কথা কয় হে মোক ফালতু মানুহ বুলি ভাবিছে নেকি মোৰ নাম গদাধৰ দাস গোটেই গুৱাহাটীখন ঘূৰি ফুৰিলেও মোৰ দৰে চিপাহী নাপাব আৰু মই আপোনাৰ লগত কথাৰে টাইম পাছ কৰিবলৈ অহা নাই এই গদা পুলিচ কথাই দি টাইম পাছ কৰবাক লগি তই কিবা আপি না বোৱাৰী হা কথা কবা আহিছে মোক কিবা তোহাৰ দৰে সেই ফালতু চপাবৰ মানুহ বুলি ভাবিছা নেকি এনেই মানে আপিটোৰ চিন্তাত মাথাটো গৰম হৈ আছে কোৱাই যি পূজা চাইবা ওলাই গেল এথানক লগি দেখা দেখি নাই ক'ত বা কি অঘটন হয় আৰু তহঁত পুলিচ মাখা আগতে দুৰ্ঘটনা হ'বা দিবি তাৰ পাছত যাই উপস্থিত হ'বি মোৰ চৰিত্ৰত ধৰি কথা নক'ব দেই পতংগীয়া দা ইমান দিনে উপকাৰীক অজগৰে খাই বুলি শুনিহে আছিলোঁ কিন্তু আজি হাতে হাতে প্ৰমাণ পালোঁ এ হৈছে ৱে এ তইনো মোৰ কিহৰ পৰা উপকাৰ কৰি ফাটিছা ইমান দিনে কৰিছিলোঁ নে নাই নাজানো কিন্তু আজি কৰিম বুলি আহিছিলোঁ কি উপকাৰ উপকাৰ ঐ মো কি কথা কবা হবে অঁ খবৰ এটা দিম বুলি আহিছিলোঁ আপোনাৰ ছোৱালী ৰুক্মিণীয়ে সেই ৰজতৰ লগত অত তত গা ঘেলাই ঘূৰি ফুৰিছে কি কৈছা তই মই ঠিক বুজছো ই বেটা ধোদৰ পাছলা ৰজতে মোৰ আপিটো সাধা পাইছে না ফুচলে ফুচলে নি ঘূৰে ফুচছে আনাৰকলি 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 মোগলে আজমতহে আছিল আনাৰকলি আমাৰ চুবুৰীলৈ কেতিয়াৰ পৰা আহিল কি হ'ল এনেকৈ চিঞৰি মাতিবলৈ অ' আপোনাৰ নামে আনাৰকলি মই ইমান দিনে নাজানিছিলোৱে নহয় ভাল ভাল বেছ ভাল বেছ ভাল হৈছে না হৈছে কোৱা তোৰ যদি হৈছে ময়ো অলপ কওঁ দে হেৰা তোমাক মই কি কৈছিলোঁ মনত নাই হে তোমাৰ আপি ৰুক্মিণী ৰজতৰ বাইকৰ পাছত বেৰাল জেঠী লগাৰ দৰে চেপ্তা লাগি পূজা চাই ঘূৰি ফুচছে বিশ্বাস হোৱা নাই বিশ্বাস হোৱা নাই যদি গদা বুলি চকুটা হয় বাইদেউ মই নিশ্চয় দেখি আহিছোঁ আমাৰ থানাৰ কাষৰ পূজাখনতে দুয়োটাই একান্ত মনে সেৱা কৰি আছে ৰুক্মিণী মনে মনে কি ফুল ফুলে আছে
এই ক্ষেত্ৰত মই মহাত্মা গান্ধীয়ে কোৱা তিনিটা বান্দৰ হৈ পৰো, একো নেদেখো, একো নুশুনো আৰু একো কবও নোৱাৰো, আৰু মই ৰাজ সাক্ষী হবও নোৱাৰো দেই। তই যদি একো কব নোৱাৰা, একো নাচ, তেনেহলে কিয় আইছা? এই খবৰটো দিবা কিয় আইছা? হে ৰব হে, মই গদাধৰক লগ পাই ৰুক্মিণীক যদি কবাত দেখে ঘৰত খবৰটো দিব লাগিছিলো। এথেনহে মই বুঝলু, এনেই মানে নকৈ ধাৰত পৰি হিল উঠে সপোন দেখি বুঢ়াই উঠে। নিমিলিল নেকি? একো মিলিব লগা নাই, নিমিলা বুলি ময়ো জানো গদা। ধৰ, নধৰো। ভুলা, এই ভুলা, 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 আই ভুলা, আই ভুলা, মই মাতিলে কোনো নাহে, কোনেও মোৰ কথা নুশুনে, কোনেও মোৰ কথা নুশুনে, সব বেয়া, সব পাগল, সব পাগল। এইবোৰ মানুহ বিৰাট বেয়া। মই ভুলাক ইয়াত ৰাখিব নোৱাৰো, মই তাক দূৰৈত ৰাখিব লাগিব। আই ভুলা, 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 এইবোৰ মানুহ বিৰাট বেয়া। তোক মই দেউতাৰে যেনেকে মোক মাৰধৰ কৰিছিলে, তোক মাৰধৰ কৰিবলৈ নিদিওঁ, মই নিদিওঁ, মই তোক। দেখিলি তই ভুলা, ভুলা, মানুহবোৰ বৰ বেয়া, তই কিন্তু মোৰ বৰ ভাল মানুহ হ'ব লাগিব দেই, হা, বৰ ভাল মানুহ হবি। ভুলা, ভুলা, লুকা মোৰ পিছফালে, লুকা, দেউতাই তোকো মাৰিব, তোকো মাৰিব, লুকা, লুকা মোৰ ওচৰলে, লুকা, আই, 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 নাহিবি, কোনো নাহিবি, কোনো নাহিবি, মই মাৰি দিম, মই মাৰি দিম। বাবা, অ ভুলা, ভুলা, তই ভয় নকৰিবি, তোক কোনোবাই মাৰিলে মই তাক মাৰি পেলাম, তই ভয় নকৰিবি, মই আছো নহয়, তোৰ একো নহয়, তোৰ একো নহয়। মাও, মোক বেয়া পাইছা মা, মই জানো তুমি মোক খং কৰিছা, নহলেনো মোক আল বোলে শুৱাই দিবলৈ আজিকালি তুমি সপোনত কিয় লাহা? মই কালোকো ভয় নকৰো, জানা মা, মোকে সকলোৱে সমীহ কৰে, ভয় কৰে, মই জানো মোৰ পিছফালে বহুতে মোক হাঁহে, কিন্তু সন্মুখত থিয় হবলৈ সাহস নকৰে, মই বুজি পাওঁ এই চুবুৰীৰ মানুহবিলাকে মোক কি বুলি ভাবে। মই সিহঁতৰ কাৰণে অহুবলীয়া।
মই সকলোৰে কাৰণে ভাল চিন্তা কৰো। মই সকলোৰে ভাল হোৱাটো বিচাৰো। মই পাগল নহয়, তুমিও পাগলি নাছিলা। মা, তুমিও পাগলি নাছিলা। তোমাক যিহে তেনেকে ভাবে, মই সিহঁতক কেতিয়াও মাফ নকৰো। মাতৃ কেতিয়াবা উন্মাদ হব পাৰে নেকি? কেতিয়াও নোৱাৰে। মাকৰ মৰমৰ উন্মাদনা কোনোবাই কোনোবাই পাগলি বুলি কলে মই কেতিয়াও মানি নলওঁ। মই কেতিয়াও মানি নলওঁ। গদাধৰ চিপাহী, দৰমহা পইচা যিকেইটা পাৱ সেইকেইটাতো ঘৈণীয়েৰৰ ফৰমাইচ পূৰা কৰোঁতেই যায়, বাহিৰা পইচাটো নাপাৱই। গতিকে জোতাৰ ব্ৰাছ কিনিবলৈও তোৰ পইচা নাই। মোজাৰেই চাফা কৰি থাক, মাৰি থাক, মাৰি থাক। অ গদাধৰ ঘৰত আছেনে? ইমান সুললিত কণ্ঠেৰে কোনে বাৰু মোক নাম কাঢ়ি মাতিলে? কোনো মইহে চেনেহী। চেনেহী? হে প্ৰভু, এই সময়ত মোৰ ঘৰত! মই বাৰু কেতিয়াবা চেনেহীক কিবা বেয়া ইংগিত দিছিলোঁ নেকি যাৰ কাৰণে তাই মোৰ পত্নীক কমপ্লেইন দিবলৈ আহিছে? হোটেলত কেতিয়াবা একো নোখোৱাকৈ গিলাচ ভঙাৰ পইচা দিয়াৰ দৰে ঘটনা নঘটিলেই ৰক্ষা। এক মিনিট দেই, ৰবা দেই, এক মিনিট, এক মিনিট, গৈছো দেই, ৰবা ৰবা, ৰবা দেই। নাই, গোন্ধোৱা নাই, কালি ৰাতি মদ খোৱা নাছিলো নহয়। আহাচোন আহা, সোমাই আহা, সোমাই আহা, আহা। গদাধৰ দা, আপোনাৰ ইমান সময় লাগিল। নহয় মানে, আমাৰ এওঁ মাকৰ ঘৰলৈ গৈছে যে, ৰুমটো কিবা খেলি মেলি হৈ আছিল। ওৰ বস্তু তত, তোৰ বস্তু তত, সেইকাৰণে অকণমান চিজিল কৰোঁতে সময় লাগিল। বহাচোন বহা, বহাচোন বহা। এতিয়া কোৱাচোন কিয় আহিলা? এনেইতো তুমি আমাৰ ঘৰলৈ নাহাই। অ' তাৰমানে মিনতিব ঘৰত নাই? নাই। আই ঐ দেহি, অকলে অকলে মানুহজনৰ চাগে কিমান কষ্ট হৈছে। ভাত বনোৱা, ঘৰৰ কাম কৰা, তাৰপিছত আকৌ অফিচৰ ডিউটিলৈ যোৱা। অন্ততঃ তুমি যে বুজি পাইছা। নহ'লেনো এই গুৱাহাটীহেন চহৰত কোন মানুহে ওচৰ চুবুৰীয়াৰ খবৰ ৰাখিবলৈ সময় পায়? আৰু কিছুমানে সময় পালেও গপতে গংগা টোপটো হৈ বহি থাকে। গংগা টোপ মানে আপুনি মেকআপৰ কথা কৈছে নেকি? এ নহয়, এইবোৰ কথা তুমি বুজি নাপাবা দিয়া। এইবোৰ কথা তোমাৰ মেকআপ বক্সৰ চুলিৰ ওপৰেৰে যোৱা কথা। মেকআপ বক্স, চুলি? নাই, সেইবোৰ কথা তুমি বুজি নাপাবা। বাৰু কোৱাচোন, তুমি মোৰ ঘৰলৈ কিয় আহিলা? এয়া মই পাহৰিয়ে গৈছিলো গদাধৰ দা, আচলতে কি জানে? নাজানো, তুমি কোৱা, মই গুৰুত্ব সহকাৰে শুনিম। মোৰ ঘৰৰ মেকআপৰ বস্তু কিছুমান চুৰি হৈছে। চুৰি হৈছে? তোমাৰ বস্তু চুৰি হৈছে? এই চুবুৰী নাম্বাৰ ওৱানত এই গদাধৰ চিপাহীৰ নিচিনা দুৰ্দান্ত সাহসী চিপাহী থকাৰ পিছতো কোনোবাই তোমাৰ বস্তু চুৰ কৰিবলৈ দুঃসাহস কৰে? হ'ব নোৱাৰে, এয়া কেতিয়াও হ'ব নোৱাৰে, আৰু মই হাত সাৱতি বহি নাথাকো। কোৱা, তোমাৰ কাৰোবাৰ ওপৰত সন্দেহ হয়? হয়, ফৰিদাৰ ওপৰত। তাই সদায় আমাৰ ঘৰলৈ কাম কৰিবলৈ আহে, আৰু তাই যিহে আজিকালি ফেশ্বন, দেখিবলৈ মন নাযায়, আৰু তাইয়ে চুৰ কৰিছে। বেচেৰী, দেখিলেতো চুৰ কৰে বুলি বিশ্বাসেই নহয়। তাতে তাই ইমান মৰম লগা, ধুনীয়া। তেনেহলে গদাধৰ দা, মোৰ বস্তুখিনি উদ্ধাৰ কৰি দিয়ক না। তুমি চিন্তা নকৰিবা, চিন্তা নকৰিবা তুমি। মই আজি প্ৰতিজ্ঞা কৰিলো, যিদিনাখনলৈকে তোমাৰ এই হেৰুৱা বস্তুখিনি মই উদ্ধাৰ কৰি দিব নোৱাৰিম, সেইদিনালৈকে মই ট্ৰাকত হাত নাপাম। আৰু এয়া মোৰ ভীষ্ম প্ৰতিজ্ঞা।
বাতৰি পেপাৰত ওলাই নে পৰ্দাত ওলাই কথা কব নাজানিলে নকবা পৰ্দাত আখৰ ওলাই নেকি জিস্কিত বলকি নাথাকিবা মানুহে শুনিলে হাঁহিব মানুহে শুনিলে মুখ হাঁহিব নে আপোনাক হাঁহিব সেই কথাটো ভালদৰে ভাবি চাওক ধেৰ যি কথা কবলগীয়া আছে ডাইৰেক্ট ফেচ টু ফেচ কবলৈ গৈছো অৰ্থ ভাঙিবলৈ মোৰ মন নাই ইমানখিনি লেকে হৈছে নে কি ধেমালিখন কৰা হে বৰ্ণা তোমাক মই ডাইৰেক্ট কবলৈ কৈছো মুখৰ চলে মুখ আনিবলৈ কোৱা নাই আপোনাৰ মুখৰ বুঢ়া তামোলৰ গোন্ধ ল'বলৈ মোৰো মন নাই তেনেহলে কিহৰ নাটকখন কৰি আছা মূল বিষয়বস্তুলৈ আহা অ বৰ্ণা আজি ফুৰিয়া কামলৈ কিয় অহা নাই কিয় বাৰু মাহৰ মূৰত কিন্তু দৰমহা ল'বলৈ একে সময়মতে উপস্থিত হৈ যায় সেইকাৰণে সিহঁতক কামত ৰখাটোৱেই ভুল ভুল কাৰ ভুলৰ কথা ক'বলৈ আহিছে আপুনি মনত পেলাওকচোন তাইক আপুনি কি কৈছিল নিমগ্ন কৰিছো ভালেই কৰিছে এনেও ফৰিদা আমাৰ ঘৰত কাম কৰিবলৈ নাহে নাহে কিয় নহয় মানে কিয় মানে কিয় নাহে আপুনি যে সাধু বাবা হবলৈ গৈ আছে সেইকাৰণে চিন্তা কৰিব নালাগে মই সেই তীৰ্থস্থানৰ সাধু বাবা কথা কোৱা নাই মই চৰকাৰী ৰঙা ঘৰৰ আলহী হোৱা বাবাসকলৰ কথাহে কৈছো ফস্তু ও তাৰ মানে মোক বৰ্ণাই জেলৰ লম্পট ধৰ্ষণকাৰীহঁতৰ লগত দিছে ন ও তাৰ মানে মোক টিকিং কৰিলে কি ভাবিছে মোক ও বৰ্ণা বৰ্ণা ও বৰ্ণা বৰ্ণা কোনি কোনি আছিল লগত কোত কি কওঁতে পূজাৰ খলাত অ আছিল সুবুৰীৰে দুই চাৰিজনমান মানুহ আছিল পিছে কিয় সুধিলা বাপ্পা ঐ তই দেখোন উলিতে মোকে প্ৰশ্ন কৰায়ে কি নহৈছে আপোনাৰ হয়নে এ ৰবা হে তুমি টেঙাতকে মাতটো নেযবা তাইক মই বাৰে বাৰে বুজাইছো জানছ বাৰে বাৰে বুজোৱাৰ পাছতো তাই সেই সুবুৰীৰ অলগদ্ধটো লগ এৰা নাই এ মাই ৰুক্মিণী তোক মই ভালকে কৈছো বুজছা তই মোৰ ইজ্জতক লুডু খেলা বুলি কিয় ভাবছা এই বজ্জাত হাপ দিলে মোৰ ইজ্জতৰ গুটিটো খাই কেথেনবা তলক যাব মানে গাতাত সুমাই থাকব তই তই ঘৰৰ আপিটো হৈ কিয় তাক সহায় কৰা মইনো কি কৰিলো পাপ্পা হয় ৰাণাৰ কলি শুনছ তাই বোলে একো কৰা নাই অটো তাইনো কি কৰিলে ভায়েক ককায়েক নোহোৱা ছোৱালী ওচৰৰে ল'ৰা এটাৰ লগত পূজা চাব গ'লেই যেনিবা তাতে ইমান ঘৰখন তালফাল লগাব লাগে নে কি ঘটনাহে মানে এনেই নকৈ পাতত পালো কমাৰ দাও গৰেদি আমাৰ এতিয়া আমি যাওঁনে ভাতত লাগোগৈ দেৰি হ'লে আকৌ আপুনিয়ে কথা শুনাব নহয় দেউতা তুমি যেনেকৈহে বকি আছা তোমাক হিন্দী চিনেমাৰ ভিলেইনটো লগা নাই অসমীয়া চিনেমাৰ ভিলেইন যেনো লগা নাই এই ব্যৱহাৰ মায়েক জীয়েক দুয়ে লগ লাগি মোক গোটেই আইঠা কলৰ হাৰ বানাই দিছে বে য'ত মিলে তাত নেদে য'ত নিমিলে তাতে দেই মই কোনো হাচান নহয় বুজছা মই আলু হৈ আলু অহ আলু কথা কওঁতে মনত পৰিছে ঘৰত আলু এটাও নাই অ যাকচোন যাক আলু লৈ আহকগৈ হয় নাকি এথেন মই কিয় যাব লাগে হে সেই অপদাৰ্থটো কোৱা সি আনি খুৱাব নহয় কি কোৱা দেউতা সঁচাই কৈছানে মই এটা কাম কৰোঁ মই ৰজাক এতিয়া ফোন কৰিছোঁ ৰবা দৰকাৰ নাই বা মোবাইল লৈছে এখন পীৰাহে নেপায় বাপে টাকাৰ গাছ পাইছাতো এই নকৰবি ফোন ঠিকেই সি ঘৰৰ ইমান ওচৰতে থাকে মই মিছা মিছি বেলেঞ্চ কিয় খেদাওঁ এটা কাম কৰোঁ দেউতা মই তাইক ইয়ালৈকে মাতি লৈ আনো ৰবা তাই গেল হে ৰুক্মিণী এটা গেল হে কি ভেপকা লাগি চাই আছ চুলিত ধৰি টানি আন মানুহ ৰ বাপ্পা হৈ এ মানে এনেই নকৈ নাকত লাগিল পাক বৰ ভকতো ছিদ্ৰ লাগিল মেধি পাতিম কাক হেই থাক বাৰু হয় সকলোৱে কয় ভালে বেয়াই সকলোতে নাম্বাৰ ওৱান চুবুৰী নাম্বাৰ ওৱান এ হয়নে বাৰু হয় সকলোৱে কয় ভালে বেয়াই সকলোতে নাম্বাৰ ওৱান চুবুৰী নাম্বাৰ ওৱান অ কোনো থাকে লাং খাই কোনো আহে দাং খাই কোনো থাকে লাং খাই কোনো আহে দাং খাই কোনো থাকে চুবুৰীতে গদা ঘূৰাই প্ৰীতি কোনোই কৰে ৰাজনীতি ভালে বেয়াই সকলোতে নম্বৰ ওৱান চুবুৰী নম্বৰ ওৱান এ ভালে বেয়াই সকলোতে নম্বৰ ওৱান চুবুৰী নম্বৰ ওৱান চুবুৰী নম্বৰ ওৱান চুবুৰী নম্বৰ ওৱান